আপোনালোকক কপৌকানলৈ স্বাগতম জানাইছোঁ। এজোপা মোৰ হাতত দেখিছে, এজোপা এবিধ অৰ্কিড হয়, কপৌজাতীয় উদ্ভিদ। মোৰ আটাইতকৈ প্ৰিয় এই শ্ৰেণীৰ উদ্ভিদ কপৌজাতীয় উদ্ভিদ, কাৰণ এই শ্ৰেণীৰ উদ্ভিদৰ কিছুমান স্বকীয় বৈশিষ্ট্য আছে যিবোৰ আন উদ্ভিদত পোৱা নাযায়। আপোনালোকে নিশ্চয় দেখিছে, এটা গছৰ ডাল, এই গছৰ ডালটোতে এই কপৌজাতীয় উদ্ভিদটোৱে খামুচি ধৰিছে। এই কপৌজাতীয় উদ্ভিদত দুই প্ৰকাৰৰ শিপা সাধাৰণতে আমি দেখিবলৈ পাওঁ। এক প্ৰকাৰৰ শিপাই আশ্ৰয়দাতা, অৰ্থাৎ যিজোপা গছত আশ্ৰয় লয় সেইজোপা গছক খামুচি ধৰে, এয়া খামুচি ধৰে। এইবিলাকক আৰোহী মূল বুলি কয় বা ক্লিনজিং ৰুট, ইহঁতে ইয়াত খামুচি ধৰে। ছাবষ্ট্ৰেটাম অৰ্থাৎ আশ্ৰয়দাতাক খামুচি ধৰে। আৰু আন এক প্ৰকাৰৰ শিপা যিবোৰ শূন্যত বা বায়ুত এনেকৈ ওলমি থাকে, এইবিলাকক কয় এয়াৰ ৰুট বা বায়ৱীয় মূল। ক্লিনজিং ৰুটৰ কাম হৈছে খামুচি ধৰা, আৰু এয়াৰ ৰুট বা বায়ৱীয় মূলৰ কাম হৈছে ইহঁতে বায়ুমণ্ডলৰ পৰা জলীয় বাষ্প শোষণ কৰি লয়। যিহেতু অৰ্কিডক এক বুজন পৰিমাণৰ জলীয় বাষ্পৰ প্ৰয়োজন হয়, ইহঁতে সাধাৰণতে আশ্ৰয়দাতাৰ পৰা কোনো ধৰণৰ খাদ্য সংগ্ৰহ নকৰে। আশ্ৰয়দাতাৰ পৰা খাদ্য সংগ্ৰহ কৰা হ'লে ইহঁতক কোৱা হ'লহেঁতেন পৰজীৱী। যিহেতু ইহঁতে ইয়াৰ পৰা খাদ্য সংগ্ৰহ নকৰে, সেইকাৰণে অৰ্কিডক কোৱা হয় পৰাশ্ৰয়ী, অৰ্থাৎ ইহঁতে কেৱল আশ্ৰয়হে গ্ৰহণ কৰিছে। এয়া হৈছে অৰ্কিডৰ মূল কথাখিনি। এতিয়া আমি অৰ্কিডৰ পাতলৈ আহোঁ। অৰ্কিডৰ পাতত আমি শিৰাবিন্যাসবোৰলৈ যদি লক্ষ্য কৰোঁ, ইয়াত সমান্তৰাল শিৰাবিন্যাস আমি দেখিবলৈ পাওঁ, জাল শিৰাবিন্যাস আমি দেখিবলৈ নাপাওঁ। এয়া হৈছে একবীজপত্ৰী উদ্ভিদৰ বৈশিষ্ট্য। গতিকে কপৌজাতীয় উদ্ভিদবোৰ হৈছে একবীজপত্ৰী উদ্ভিদ। তাৰোপৰি ইহঁত সপুষ্প, ইয়াত ফুল ধৰে। এইজোপা মোৰ হাতত থকা কপৌজোপা হৈছে কণ কপৌ, বৈজ্ঞানিক নাম মাইক্ৰ'পেৰা ৰষ্ট্ৰাটা। ই এতিয়া ফুলিবলৈ প্ৰস্তুত হৈছে, বাৰিষা পোৱাৰ লগে লগে, বৰষুণ পোৱাৰ লগে লগে ফুলিব। খুব সৰু সৰু ফুল, কপৌৰ দৰে হয়, কিন্তু কপৌতকৈ আকাৰত কিছু সৰু কাৰণে কণ কপৌ, আৰু ইয়াৰ খুব সুন্দৰ এটা মৃদু সুগন্ধি আছে। ধন্যবাদ।